মিশনৰ অধীনত যিসকলে মাটিৰ পট্টা পাবলৈ সক্ষম হৈছে তেনে 2 লাখ ব্যক্তিক মাটিৰ পট্টা দিয়াৰ কাম আৰম্ভ কৰিম। আৰু এই মহান অনুষ্ঠানটো আমি ধেমাজিৰ পৰাই আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছিলোঁ আৰু সেইবাবে আজি আমি সকলোৱে ধেমাজিত একত্ৰিত হৈছোঁ। প্ৰথমবাৰৰ বাবে আমাৰ চৰকাৰে এই ভূমিৰ পট্টা ডিজিটেলভাৱে প্ৰদান কৰিব। আমি এখন আপোনালোকক ডিজিটেল পট্টা দিম, কিন্তু ভৱিষ্যতে এই পট্টা যদি হেৰাই যায় আপোনালোকে পট্টা যাতে অফিচত নোযোৱাকৈ পাব পাৰে তাৰ বাবে আমি ডিজি লকাৰ বুলি এটা ব্যৱস্থা কৰিছোঁ। জনা মানুহক দেখুৱালে যে মোৰ পট্টাখন হেৰাই গ'ল বুলি ক'লে তেওঁলোকে কম্পিউটাৰৰ পৰা লগে লগে আকৌ এবাৰ নমাই দিব পাৰিব। এনে সুন্দৰ ব্যৱস্থা আজি আমি ইয়াতে কৰাৰ বাবে আৰম্ভ কৰিছোঁ। ধেমাজি মিছন বসুন্ধৰা 2 আটাইতকৈ উপকৃত হোৱা জিলাখন হৈছে ধেমাজি জিলা। 38,000 এজন নহয় দুজন নহয় তিনিজন নহয় 38,000 পৰিয়াল এই ধেমাজি জিলাত মাটিৰ ম্যাদী পট্টা পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ সংখ্যা হৈছে 12,510টা পৰিয়াল। মই ৰাতিপুৱা যেতিয়া প্লেনত আহিছিলোঁ তেতিয়া মই হিচাপ কৰিছিলোঁ যে 12,000 পৰিয়ালক যদি আমি মাটিৰ পট্টা আজি দিওঁ তাৰমানে আপোনালোকে চিন্তা কৰক যে ধেমাজি সমষ্টিৰ 30% ব্যক্তিয়ে আজিলৈকে মাটিৰ পট্টা হাতত পোৱাই নাছিল, মাত্ৰ মাটিৰ দখলত আছিল কিন্তু মাটিৰ পট্টা তেওঁলোকৰ হাতত নাছিলে। মাটিৰ পট্টা পোৱাৰ ফলত কি লাভ হ'ব? এতিয়াৰ পৰা আমি বেংকত লেনদেন কৰিব পাৰিম। চৰকাৰী মাটি একচনীয়া মাটিতকৈ ম্যাদী পট্টাৰ মাটিৰ ভূমিৰ মূল্য 4 গুণ 5 গুণ বেছি হ'ব। কোনোবা কাৰণত বিশেষ কাৰণত চৰকাৰে মাটি অধিগ্ৰহণ কৰিলে আমি যথোচিত মূল্য পাব পাৰিম আৰু ভৱিষ্যতৰ মোৰ প্ৰজন্মটো এটা সুৰক্ষিত অনুভৱ কৰিব যে আমি চৰকাৰী মাটিত বাস কৰা নাই, আমি নিজৰ মাটিত বাস কৰিছোঁ। আৰু যেতিয়া আমি চৰকাৰ হাতত কৰিছিলোঁ তেতিয়া আমি বিভিন্ন স্থানত গ'লে মই কিছুমান আবেদন পাইছিলোঁ যে আমাৰ মাটিৰ কাগজ পত্ৰ হোৱা নাই, ডিচি অফিচত আমাৰ কাগজ পৰি আছে, আমাৰ মাটি পোৱা নাই, এই ধৰণৰ বিভিন্ন কথা বতৰা মই শুনা পাইছিলোঁ। আৰু যেতিয়া মই মানুহক লগ পাওঁ তেতিয়া মই বেছিকৈ দেখিছিলোঁ যে আমাৰ জনজাতীয় মানুহখিনিৰ হাতত মাটিৰ পট্টা নাছিল। আহোম, চুতীয়া, মৰাণ, মটক মানুহখিনিৰ হাতত পট্টা নাছিলে, অনুসূচিত জাতিৰ মানুহৰ হাতত পট্টা নাছিল। ধেমাজিত যেতিয়া আমাৰ প্ৰথম কেবিনেট হৈছিলে তেতিয়া প্ৰথম প্ৰশ্ন আহিছিলে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত বাস কৰাৰ কাৰণে আহোম, মৰাণ, মটক, চুতীয়া আদি লোকসকলে মাটিৰ পট্টা ইমান দিনে পোৱা নাছিলে। ধেমাজিৰ কেবিনেটত প্ৰথম আমি ঐতিহাসিক এটা সংকল্প লৈছিলোঁ যে ট্ৰাইবেল বেল্ট হ'লেও জনজাতীয় লোকসকলক আমি সুৰক্ষা দিম, লগত মৰাণ, মটক, আহোম, চুতীয়া, কোচ ৰাজবংশীসকলেও মাটিৰ পট্টা পোৱাৰ বাবে তেওঁলোকেও যোগ্য বুলি বিবেচনা হ'ব। শদিয়া, লখিমপুৰ, ধেমাজি জিলাত ইয়াৰ পৰা বহুত অসমৰ খিলঞ্জীয়া লোক উপকৃত হ'ল আৰু জনজাতীয় লোকসকলৰ হাততো মাটিৰ পট্টা নাছিল। আমি ভূমি আই সংশোধন কৰিলোঁ, জনজাতীয় লোকসকলক 60 বিঘা পৰ্যন্ত মাটি আমি ল'বৰ বাবে অনুমোদন জনালোঁ আৰু তাৰ ফলত আজি ধেমাজি জিলাত আমি 38,000 ৰাইজক পট্টা দিব পাৰিছোঁ। মিছন বসুন্ধৰা 2 ইয়াতো বহুত ব্যক্তিয়ে মাটিৰ পট্টা এতিয়াও পাব বাকী আছে কাৰণ চৰকাৰী নিয়ম নীতিৰ কাৰণে আমি মিছন বসুন্ধৰা 2
আবেদন অনুসারে আমি মাটির পট্টা দিব পৰা নাছিল। ধেমাজিত 7,000 লোকেহে মাটির পট্টা পাইছিল। ধেমাজি টাউনের কাখর 5,000 মানুষে আইন অনুসরি মাটির পট্টা পোৱাৰ বাবে বিবেচিত হোৱা নাছিল, কারণ তেওঁলোকে টাউনের মাটি বুলি মাটিখিনি ধরে লওয়ার কারণে মাটির পরিমাণ তেওঁলোকে যথেষ্ট কম পালেহেতেন আৰু সেই কারণে আবেদনবোৰ নিষ্পত্তি নোহোৱাকৈ পৰি আছে। রনোজ পেগু ডাঙরিয়ায় মোক অনুরোধ কৰিছিল যে ধেমাজির বাবে টাউনের পরিসীমা মাত্র 1 কিলোমিটার লৈকে কমাই দিব লাগে, যাতে বাকি মানুষখিনিয়ে মাটির অধিকার পাব পাৰে। তার ফলত ধেমাজি চহৰৰ চৌকাষৰ মানুহবিলাকো পৰিয়ালবিলাকো আজি এই মিশন বসুন্ধৰাৰ হিতাধিকাৰী হব পাৰিলে প্ৰায় 5,000 পৰিয়াল ইয়াত উপকৃত হল। বসুন্ধৰা 3 এতিয়া আমি আৰম্ভ কৰিব খুজিছো। 3 আমি এটা আৰু এটা নতুন সিদ্ধান্ত লৈছো যে মিশন বসুন্ধৰাত উপকৃত হবৰ কাৰণে 3টা প্ৰজন্মৰ কাগজ লাগে। এইবাৰ আমি সিদ্ধান্ত লৈছো যে আমাৰ চাহ জনজাতি, আদিবাসী জনজাতি, অনুসূচিত জাতি আৰু OBC পৰিয়ালসকলক আৰু গুৰ্খা পৰিয়ালসকলক আমি 3টা প্ৰজন্মৰ কাগজ নিবিচাৰো, তেওঁলোকক আমি পোনে পোনে মাটি নিষ্পত্তি দিয়াৰ আমি ব্যৱস্থা লওঁ। ইয়াৰ ফলত মই ভাবো যে ধেমাজি জিলাত যিখিনি বাকি বন্দোবস্তি নোহোৱাকৈ আবেদন পৰি আছে সেইখিনিও আমি মিশন বসুন্ধৰা 3ৰ সময়ত আমি নিষ্পত্তি কৰিবলৈ সক্ষম হওঁ। আমাৰ ধেমাজি জিলাত কেইবাখনো নন কেডেষ্ট্ৰেল ভিলেজ আছে, তাৰ মানে যাৰ কেতিয়াও ভূমি লেখ হোৱা নাছিলে। তার ফলত তেনে লোকসকলও মাটির পত্তনের পৰা বঞ্চিত হয়ে আছে। তারও কাম কাজবিলাক মই প্রায় শেষ কৰিছো আৰু মই আপোনালোকক নিশ্চয়তা দি কব পাৰো যে অহা এবছৰৰ ভিতৰত আমি NC ভিলেজ সমূহৰো মাটির পত্তা আপোনালোকৰ ওচৰত তুলি দিব পাৰিম, সেই নিশ্চয়তাও মই আজি আপোনালোকক দিব বিচাৰিছো। শ্রদ্ধা রাইজ, মাটি বাড়ির সমস্যাবিলাক সমাধান করিলে এখন সমাজ শৃঙ্খলিত হয়ে থাকে। আমার অসমত